অঁ মই আকৌ এই গঁকেইটা চাইছোঁ। হেল্ল' গাইছ, বৰ্তমান গৈ আছোঁ এতিয়া এইটো পাৰ্ট টু এপিচিড টু। আমি বৰ্তমান গৈ আছোঁ কাজিৰঙা ৰোডত আৰু আপোনালোকক দেখুৱাম গঁ। আৰু ইয়াৰ স্পীডটো হ'ল আপোনাৰ 20 স্পীডত যাবলৈ দিয়ে, তাতকৈ স্পীড যাব দিব দিলে ফাইন কাটে। ইয়াৰ স্পীড চলালে আৰু জীৱ জন্তু খুন্দুৱালে এক্সট্ৰা ফাইন কটা হয়। আৰু এতিয়া গৈ আছোঁ আমি কাজিৰঙা ৰোড, আৰু সেইটো কাষত হ'ল হাতী, আৰু এই ৰাস্তাটোৰ নাম হ'ল NH-37 ৰোড। আপোনালোকে এইটো চিধা চিধি গ'লে গুৱাহাটী পায়, বেক চাইডে গ'লে আপোনাৰ শিৱসাগৰ, ডিব্ৰুগড়, তিনিচুকীয়া, যোৰহাট চব পাই থৈ যায়। আৰু এতিয়া এইটো হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত থকা কাজিৰঙা এৰিয়া। এইবিলাক গাঁও ঘৰ আৰু এইবিলাক কাজিৰঙা এৰিয়াৰ ভিতৰতে থকা মানুহৰ ঘৰ। আজি আপোনালোকক গঁ দেখুৱাবলৈ পাই বহুত সুখী। ময়ো দেখিছোঁ ফাৰ্ষ্ট টাইম জীৱনত কাজিৰঙা অভয়াৰণ্যত, ৰাষ্ট্ৰীয় উদ্যানত। আৰু সেইকেইটা পিছফালে গঁ চৰি আছে, আপোনালোকে দেখিছে নিশ্চয়, মেটেকা খাই আছে। আৰু সেই হাবিখনতো এটা আছে, ইয়াত দুটা আছে, এশিঙীয়া গঁড়। এশিঙীয়া গঁড়ৰ বাবে আমাৰ অসমৰ গৌৰৱ, অসমৰ মানে এশিঙীয়া গঁড় আৰু ক'তো নাপায়, আমাৰ অসমতে পোৱা যায়, অসমৰ কাজিৰঙা অভয়াৰণ্য। আৰু আপোনালোকে দেখিছে এইকেইটাই হ'ল গঁড়, এশিঙীয়া গঁড়। এইটো এটা গঁ, বৰ্তমান আহি পাই গ'লো হৈ জখলা বন্ধ, এখনে হ'ল জখলা বন্ধ দম। আৰু এতিয়া আমি গৈ আছোঁ কলিয়াভোমোৱা। আমি এতিয়া বাইপাছ দি সোমাইলোঁ তেজপুৰ ৰোডত, আৰু এইখন পামগৈ কলিয়াভোমোৱা দলং। আৰু এইটো ৰাস্তাটো ফ'ৰ লেন বনাই আছে, আপোনাৰ লখিমপুৰ হৈ অৰুণাচল যাব পাৰিব। আৰু এতিয়া কাম চলি আছে এইটো ছাইডত, আৰু গৈ গৈ আমি পাই যাম কলিয়াভোমোৱা। জীৱনত ফাৰ্ষ্ট টাইম আহিছোঁ কলিয়াভোমোৱা দলং। আৰু আপোনালোকে ভিডিঅ'বিলাক ছাপোৰ্ট কৰিব। আৰু এই ৰাইড অল আছাম ৰাইড মৰা হৈ গৈছে, ভুলতে কৈ পালোঁ, অল আছাম ৰাইড মানে শিৱসাগৰটো এফালে হৈ নগাঁও গুৱাহাটী হৈ কলিয়াভোমোৱা চাই আপোনাৰ পল্টন বজাৰ, তাৰপিছত নৰ্থ গুৱাহাটী, নৰ্থ গুৱাহাটীৰ পৰা সেইফালে দৰং, দৰঙৰ পিছত আপোনাৰ বহুতখিনি জিলা যাম। আৰু এইখনে পাই গ'লোঁ সেই কলিয়াভোমোৱা দলং, কলিয়াভোমোৱা দলং। আৰু কাষত সেইখন বনাই আছে ব্ৰিজ, ব্ৰহ্মপুত্ৰ ওপৰত থকা কলিয়াভোমোৱা দলং, তেজপুৰ ডিষ্ট্ৰিক্ট। এখন নতুনকৈ হৈ আছে কলিয়াভোমোৱা ব্ৰিজৰ কাষত ফ'ৰ লেনৰ কাৰণে, আৰু এখন কলিয়াভোমোৱা ব্ৰিজখন, এইখন তলৰখন হ'ল ব্ৰহ্মপুত্ৰ। আৰু জীৱনত ফাৰ্ষ্ট টাইম কলিয়াভোমোৱা দলঙৰ ওপৰত উঠি পাইছোঁ আৰু বহুতে ভাল লাগিছে। এই হ'ল কলিয়াভোমোৱা দলং। আৰু বাকী এইডোখৰ কাম আছে, 10-11-12 খুঁটাও কাম আছে। এইডোখৰ হ'লেই দলংখন কমপ্লিট হ'ব, আৰু মাজে মাজে অলপ আছে। কলিয়াভোমোৱা দলং মজা লাগিছে গৈ ফাৰ্ষ্ট টাইম। আৰু এইকেইটা সৰু সৰু ঘৰ আছে, চিপলি ঘৰ, আৰু এইখন কাষত বনি আছে দলং। চিধাই এইফালে বিষ্ণনাথ। আমি এতিয়া গৈ আছোঁ নগাঁও জিলাৰ এটা ভিতৰ ৰাস্তা, যিটো এই পিছফালে গ'লে ওলাব পাৰিব, আপোনাৰ তেজপুৰলৈ যাব পাৰিব কলিয়াভোমোৱা দলঙৰ ফালে। আৰু এই ৰাস্তাটো এতিয়া গুৱাহাটীলৈ যাব পাৰি। আৰু নগাঁৱত বহুত পুখুৰী আছে, এইবিলাক পুখুৰী বহুত পুখুৰী আছে, মীন পালনটো বহুত কৰা হয়। আৰু এই ৰাস্তাটোৰ নাম কি নাজানো মই,
এটা বর্তমান মই এনএস 37 নাই যা বেলেগ এটা রুটত গৈ আছো নগাঁও ভিতৰত আৰু মৰিগাঁওলৈ আছে 54 কিলোমিটাৰ আৰু ৰূপাইলৈ আছে 5 কিলোমিটাৰ আৰু এখন পিছফালৰ ষ্টেণ্ডত মই আপোনালোকক চাইলাম ভালো দেখুৱাম এইটো বৰ ধুনীয়া নতুন ৰুট বনাইছে চাগে আৰু এতিয়া নগাঁৱত আছে নগাঁৱত আপোনালোকে পুখুৰী কিমান চাব মিল পালনটো বহুত বেছি আৰু পুখুৰী আৰু এফালে এইটো ৰাস্তা এই চাইডে গ'লে ডাইৰেক্ট মৰিগাঁও পৰা গুৱাহাটী গুৱাহাটীলৈ ইয়াৰপৰা 150 137 কিলোমিটাৰ আছে আৰু